বন্ধু বান্ধৱী সকল, মই আজি লৈ আহিছোঁ চকলেট কেক বনাবৰ কাৰণে। চকলেট কেক সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে প্ৰিয়। সৰু সৰু ল'ৰা ছোৱালীয়ে টিফিনতো দিব পাৰি, খায়ো ভাল লাগে। এতিয়া মোক বনাবলৈ কি কি সামগ্ৰী লাগিব মই ইয়াত লৈ আহিছোঁ। মই লৈ আহিছোঁ ময়দা, ময়দা দি বনাব লাগিব। চেনি আনিছোঁ, ময়দা লৈছোঁ এক বাউল, এয়া আধা বাউল মই চেনি লৈছোঁ। এয়া মই ড্ৰাই ফ্ৰুট লৈছোঁ, কাজু আৰু বাদাম। গাখীৰ একাপ লৈ লৈছোঁ, গাখীৰ দিলে কেকটো অলপ চফ্ট হয়, কোমল হয়, খাবলৈ ভাল লাগে। এয়া চকো পাউডাৰ লৈছোঁ, এয়া বেকিং পাউডাৰ লৈছোঁ, কণী দুটা লৈছোঁ মই। এইকেইটা বস্তুৱেদি মই এটা কেক বনাওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, আহকচোন, কেকটো বনাবলৈ প্ৰথমতে মোৰ কি প্ৰয়োজন হ'ব। মই প্ৰথমতে লৈছোঁ কণীকেইটা, কণীকেইটা মই ভাঙি ফেটি ল'ব লাগিব। কণী মই দুটা লৈছোঁ, প্ৰথমতে কণীকেইটা মই ধুনীয়াকৈ ফেটি ল'ব লাগিব। কণী মই ফেটা হৈ গ'ল, কণী যিমান দেৰিলৈকে ফেটিব পাৰে সিমান কেকটো চফ্ট হয়, খাবলৈ ভাল হয়। এয়া মই এতিয়া কণী ফেটা হৈ গ'ল, তাতে মই দি দিব লাগিব। এতিয়া মই চেনিখিনি দি দিছোঁ, এয়া মই চেনিখিনি দিছোঁ, চেনিখিনিও ভালকৈ ফেটি ল'ব লাগিব। চেনিখিনি মোৰ মিক্স হৈ গ'ল কণীৰ লগত, মই এতিয়া দি দিছোঁ, মই এতিয়া ময়দাখিনি দি দিছোঁ। এয়া মই ময়দাখিনি দি দিলোঁ, তাৰপাছত দি দিব লাগিব মই ময়দাখিনিতে মই এতিয়া বেকিং দি দিছোঁ। এয়া বেকিং দি দিলোঁ, বেকিং মই সৰু চামুচে এক চামুচ দিছোঁ, এক চামুচ পৰিমাণৰ দিছোঁ। এতিয়া কোকো পাউডাৰ দিব লাগিব, চকো পাউডাৰ। চকো পাউডাৰ মই ডাঙৰ চামুচেৰে এক চামুচ দিছোঁ। এতিয়া গোটেইখিনি মই ভালদৰে মিক্স কৰি ল'ব লাগিব। এতিয়া মই গাখীৰ অকণমান গৰম কৰি লৈছিলোঁ, এই গাখীৰ দি দিছোঁ। মই দিব লাগিব ৰিফাইণ্ড তেল, ৰিফাইণ্ড তেল মই দুচামুচমান লৈছিলোঁ। আপোনালোকে ৰিফাইণ্ড তেল জোখমতে ল'ব, বেকিং পাউডাৰো জোখমতে ল'ব লাগিব, মই জোখমতে দিছোঁ। এতিয়া মই পুৰা 5 মিনিট 6 মিনিটমান ফেটি ল'ব লাগিব। ভালদৰে ফেটিলে যিমান ফেটিব পাৰে সিমান ধুনীয়া হয়। মই এয়া নিমখ দিছোঁ, পাত্ৰটো বহাই মই গৰম কৰি এয়া নিমখ বহাই দিছোঁ। মই কেকৰ মিশ্ৰণখিনি মই ফেটাৰ ফেটিবলৈ আৰু আছে, এইখিনি সময়তে মই এই নিমখখিনি গৰম হ'বৰ কাৰণে মই বহাই দিছোঁ। ফোন দি দিছোঁ সোনকালে গৰম হ'বৰ কাৰণে। এতিয়া মই মিশ্ৰণখিনি আৰু ফেটি লওঁ। মই এইখিনি ফেটা হৈ গ'ল। মই এতিয়া কেক বনোৱা পাত্ৰটো তেল অকণমান দি হাতেৰে নোখোৱা ব্ৰাছে আপোনালোকে এইটো কৰিব, তেতিয়া লাগি নধৰে, অতি সহজতে ওলাই আহিব। মই ইয়াত তেল ঘঁহি লৈছোঁ, মই হাতেৰে দি তেল ঘঁহি দিছোঁ। এতিয়া মই
ড্রাই ফ্রুট কেটামান তলত মই দি দিছো। আমার কেক ভাল পাইছো বিস্কুটখিনি। আপনাদের মিশ্রণখিনি ঢলা পাছত অকমান ঠুকুই দিব, কারণ কেলে বাড়ি সোমাই থাকলে মাজত ফুটা ফুটা হয়ে যায়, গতি অকমান ঠুকুরিয়ে দিলে ভাল হয়, বহি যায়। এতিয়া মই গেছত বহাই দিওঁ। এয়া মই ষ্টেণ্ডডাল বহাই দিছোঁ। মোৰ নিমখখিনি গৰম হ'লেই আপোনালোকে বালিও দিব পাৰে, কোনো কথা নাই। মই নিমখ দিছোঁ, নিমখ দিলেও হয়, বালি দিলেও হয়। আপোনালোকে বহাওঁতে সাৱধান হ'ব যাতে ষ্টেণ্ডটো পোন হৈ থাকে, পোনকে বহাব, নহ'লে পৰি যাব পাৰে। গতিকে মই এতিয়া ঢাকোনটো দি দিছোঁ। বিছ মিনিটমান লাগিব, বিছ মিনিটৰ পাছত মই আকৌ চাব লাগিব। মই ঢাকোনখন খুলি চাইছোঁ, কেকটো হ'ল নাই। এতিয়া কেকটো হ'ল নাই চাবৰ কাৰণে মই চুৰিখন অকণমান সোমোৱাই দিছোঁ। কেকটো হৈ গ'ল, একো লাগি অহা নাই। এইটোতে ধৰিব পাৰি আৰু কেকটো হ'ল নে নাই হোৱা। যদি হয় একো লাগি নাহে, মই একো লাগি অহা নাই। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ। হৈ গ'ল, এতিয়া মই ঠাণ্ডা হ'বলৈ দিছিলোঁ, ঠাণ্ডা হৈ গ'ল। কেকটো মই চুৰি এখনে এইদৰে আৰিছোঁ। এতিয়া মই একটু লাগি ধোৱা নাই, একটু লাগি ধোৱা নাই। বন্ধু বান্ধৱীসকল, কেক সকলোৰে প্ৰিয়, কেক খাই সকলোৱে ভাল পায় চাগে। আৰু মই বনোৱা কেকটো দেখিবলৈ ধুনীয়াই হৈছে। মই চকলেট কেকটো বনাইছিলোঁ, ভালেই লাগিছে দেখিবলৈ, খাবলৈও চাগে ভালেই লাগিব। আহকচোন কাটি খাই চাওঁ, অকণমান কাটি দিম। এয়া মই কেকটো এক পিচ কাটি দেখাইছোঁ। কোমল হৈছে, একেবাৰে চব খাবলৈ ভাল লাগিব। আজি এই চকলেট কেকটো আপোনালোকক কেনেকুৱা লাগিলে জনাব। আজিলৈ সামৰিছোঁ আৰু নতুন এটা ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।